गहपुर ब्रह्मजान खातरबार घरसिया हाथी सन््रास माउते हाथी बांधिबले लौटे उन्माद हो पड़े हाथी माउतक खुंदियाय पेलाय दिए हाथी उन्माद हाथी भांगिले एखन दुकानर लगते दुटाक घर बर्तमान वन विभाग सहयोग हाथी ट्रेंकुलाइज करा हुसे विश्वनाथर बागमारीर अरुणाचल आनी थका हाथी हठात उदंड हो उठे एक घरसिया हाथी गहपुर ब्रह्मजान खातरबार यह घटना संघटित है माउते हाथी बांधिबले लोवार समयते उन्माद हो पड़े हाथी माउतक खुंदियाय पेलाय दिए हाथी उन्माद हाथी भांगिले एखन दुकानर लगते दुटाक घर बर्तमान वन विभाग सहयोग हाथी ट्रेंकुलाइज करा हुसे विश्वनाथर बागमारीर अरुणाचल आनी थका घरसिया हाथी और एफाले विभिन्न प्रांत हाथी मानुर संघात बृद्धि पासे बनरिया हाथी जाकर उपद्रव निद्राहरण बहुलोकर और तेने समयते आम देख पाई एक दृश्य एया घरसिया हाथी घरसिया हाथी हठात उपद्रव चलाइछे हठात उन्माद हो पड़े एक घरसिया हाथी माउतक आक्रमण कर हाथी और खबर दिया है वन विभाग वन विभाग सहयोग ट्रेंकुलाइज कर सक्षम है यह प्रकांड हाथी एखन दुकान और दुटाक घर भांगी तहिलंग घरसिया हाथी विश्वनाथर बागमारीर अरुणाचल लई गई थकार समय एक घटना संघटित है नगाव गोमुठा गांव उत्ताल प्रतिबाद अर्ध शताधिक फोरलेन श्रमिक ठिकादारर प्रतिबाद टीके कन्स्ट्राक्शन विरुद्ध श्रमिक ठिकादारे प्रकाश करे क्षोभ फोरलेन निर्माण काम नियोजित टीके कन्स्ट्राक्शन श्रमिक ठिकादारक बहु लक्षाधिक टका कम्पानीटे निदियार अभियोग उत्थापन कर सब्यस्त कर टीके कन्स्ट्राक्शन ठाई नतुनको फोरलेनर काम हाथ ला कम्पानीटर काम किसु समय बंध कर दिए क्षुब्ध श्रमिक और ठिकादारे नगर उड़िया गांव सामगुरी रंगागुड़ा फोरलेनजुक्त राष्ट्रीय घाईपथ निर्माण काम नियोजित वितर्कित टीके कन्स्ट्राक्शन टीके कन्स्ट्राक्शने शीघ्रे प्राप्य धन आदाय निदिले आत्महत्या कर हुंकार सरकार विरुद्ध क्षोभ प्रकाश करीबादकारीबादस्थल उपस्थित हो नियंत्रण कर राष्ट्रीय घाईपथत 17 सन प्राय टीके कन्सर्टियम आंडारत आम इतना सको कन्ट्रेक्टर लेबार गोटेख मिली पे इतना सप्लाई किसु सप्लाई दिल और टीके जोखि कर्मचारियक इतना कर्म करको आजिले जीखि पालगिया धन आजिले टीके कम्पनिये आमको मिनिमाम आम इतना प्राय डेढ़ कोटी मान टका भर हो जा 2017 सन आम 20% मान आम धन दिले बी 70-80% धन आम दीबले आम इतना माटिर काम आगते कलभार्टर काम कर टीके इंजिनियरिंग काम लेहेमिया गति चला चलकार कितना खेदा दी कि नतुन कम्पेनीक दी नतुन कम्पेनीक काम चलिए कि कन्ट्रेक्टर क्या खबर ना जी ये तीन दिन भर आम कन्ट्रेक्टर पैसा निदे तीन आत्महत्या कर प्रचेषा लम और आत्महत्या कर मालिक तारा सारा नाम लिखी हमारे यहाँ जिमान कॉन्टैक्ट दार से एक दो तीन दिनों भीतर आत्महत्या रास्ता लम न्याय प्राप्ति दाबी पुनः प्रतिबाद जनहिमलत अमाक न्याय दियक नहले गुलियाय मारक सरकारी भूलर जिला प्रशासन सहयोग 2017 सन 28 नवेम्बर वन विभाग उच्छेद चला गृहहीन जनहिमलबास प्राप्य अधिकार और उचित न्याय प्रदान दाबी अंचल राइजे सरकार विरुद्ध सब्यस्त कर प्रतिबाद बृहत् जनहिमल और कल्याण समिति और महिला समितर उद्योग विष्णुनगर राजुवा नामघर प्रांगण अनुषित हुआबादी कार्यसूची अंशग्रहण कर शताधिकबादकारिये विजेपी सरकार गो बेक विधायक अतुल बरा हाय हाय आमक न्याय प्रदान कर गुलिया मारक आदि विभिन्न श्लोगने आकाश बता उत्ताल कर तुले निर्वाचन पूर्वे केवल भोट बैंक स्वार्थ जनहिमलबास व्यवहार कर अं दिसपुर समष्टिर विधायक अतुल बरार भूमिकाक असंतुष्टि व्यक्त कर उच्छेदित लोक आमार खिलंजिया मानुर घर भेटी भांगी आज निशेष करी
আজি আপোনালোকে পেপারে পত্রে আপোনালোকে সকলোৱে সহযোগ কৰি পেলাই আপোনালোকৰ ৰাইজক দেখাইছিলে যি অবৰ্ণনীয় পৰিস্থিতি হৈছিল চৰকাৰখনে সেই মুহূৰ্তত যি প্ৰতিশ্ৰুতি দিছিলে আজি সেই প্ৰতিশ্ৰুতি চৰকাৰৰ টেবুলে টেবুলে ফাইলে ফাইলে পৰি থাকিল কিন্তু অসমৰ ৰাইজে ভাবিছে যে এই সমাধা এই বিষয়টো সমাধা হৈছে চৰকাৰখনে বিজেপি আপোন চৰকাৰখনে সকলোৱে এই খিলঞ্জীয়া হকে কাম কৰিছে অসমৰ ৰাইজে এটো বুজি লৈছিলে কিন্তু আজি আমি অসমৰ ৰাইজক বুজাই দিব বিচাৰিছো যে আমাক এই চৰকাৰখনে কেনেকুৱা ধৰণৰ প্ৰতাৰণা কৰিছে কেনেকুৱা ধৰণৰ আমাক প্ৰবঞ্চনা কৰিছে কেনে অৱস্থাত ৰাখিছে আজি তিনি বছৰে বিদ্যুৎ যোগান দিয়া নাই কোনো ধৰণৰ ইয়াত ব্যৱস্থা নাই তৎকালীনভাৱে আমাৰ এই জনসীমলোক উচিত ব্যৱস্থা কৰি নিদিলে আমি এনেকুৱা প্ৰতিবাদী কৰিবলৈ বাধ্য হ'ম আজি ওলাই আহিছোঁ এনেকুৱা প্ৰতিবাদী কৰিম চৰকাৰক আমি এনেকুৱা অৱস্থা কৰিম আমি মানে পাছত আমাক চৰকাৰে দুখিলে বা আমাক গুলি মাৰিলেও আমাক কোনো ধৰণৰ আমাক আক্ষেপ নাথাকিব আমাক আমি আজি এনেকুৱা অৱস্থাত আছোঁ আমাক গুলি কৰি দিয়া হ'লেও ভাল আছিলে শাৰদীয় দুৰ্গা পূজালৈ মাজত মাত্ৰ দুটা দিন মৃন্ময়মতীত শেষ পৰশত ব্যস্ত শিল্পীসকল বিভিন্ন প্ৰতিকূলতাৰ মাজতো চৰকাৰে বান্ধি দিয়া নিয়ম নীতিৰ মাজেৰে বনাই গৈছে প্ৰতিমা প্ৰতিমা বিক্ৰী নোহোৱাৰ বাবে পৰিয়ালৰ লোকেও যোগাৰ কৰিব পৰা নাই পূজাৰ কাপোৰ বিভিন্ন প্ৰান্তত মৃন্ময় শিল্পীসকল যথেষ্ট দুৰ্ভোগ ভুগিবলগীয়া হৈছে এই সন্দৰ্ভত আমি ধুবুৰীৰ পৰা আগবঢ়াইছোঁ আমাৰ সাংবাদিক জ্যোতিময় চক্ৰৱৰ্তীৰ ৰিপৰ্ট শাৰদীয় দুৰ্গা পূজালৈ মাজত মাথন দুটা দিন বাকী বুলি ক'ব পাৰি এই মুহূৰ্তত আৰু সেই সময়ত কিন্তু দেখা গৈছে প্ৰতিমা শিল্পীসকল তেওঁলোকৰ ব্যস্ততা তুংগত ৰাখিছে কাৰণ পূজা এইবাৰ অনুষ্ঠুপীয়া সৰুকৈ হ'ব দুৰ্গা পূজা তাৰ কাৰণে চৰকাৰে বান্ধি দিছে বিভিন্ন নিয়ম এই কেমাবচন ৰাজস্বামীয়ে যে দেখুৱাই আছে মূৰ্তিসমূহলৈ লক্ষ্য কৰক এইবাৰ কিন্তু সকলো ঠাইতে একেই কথা 5 ফুট 5.5 ফুট 6 ফুট তাতকৈ দীঘল প্ৰতিমা আমি এতিয়ালৈকে পোৱা নাই এই অঞ্চলত ধুবুৰী জিলাত যদি আমি ক'ব যাওঁ প্ৰায় 400 দুৰ্গা পূজা হয় সেই ক্ষেত্ৰত ধুবুৰী জিলাত এই বছৰ দুৰ্গা পূজাৰ সংখ্যা 300কৈ অলপ বেছি তেনেক্ষেত্ৰত প্ৰায় 100 দুৰ্গা পূজা ধুবুৰী জিলাতে নাই আৰু আমি বৰ্তমানে য'ত উপস্থিত আছো আমি তেওঁৰ লগত পৰিমাণে কথা পাতিব চেষ্টা এটা কৰিম আমাৰ কাৰ্যবচন ৰাজস্বামী সেই দৃশ্য দেখুৱাই আছে বৰ্তমান আপোনালোকে দেখা পাই আছে প্ৰতিমা নিৰ্মাণৰ সেই কাম কাজ চলি আছে আমি শিল্পীৰ লগত কথা পাতিব এটা চেষ্টা কৰিম আপুনি ইয়াৰ আগৰ বছৰ কিমান দুৰ্গা প্ৰতিমা বনাইছিলে আমাৰ কাৰখানাত 25টামান হৈছিল যোৱা বছৰে এতিয়াতো এই বছৰতো 10টামান কমি গ'ল এই বছৰ 15টামান হৈছে হ্যাঁ আমাৰতো কৰবই লাগিব আমাৰ বিজনেছ যেতিয়া হ্যাঁ বিজনেছৰ কাৰণেতো কৰবই লাগিব কিন্তু আমাৰ বিজনেছত এইবাৰ খুব হাম্পাৰ হ'ল মানে আপোনাৰ এবাৰ 10টা প্ৰতিমা কম হৈছে 15টা বনাইছে হ্যাঁ 15টা বনাইছো প্ৰতিমাৰ সাইজ সৰু হোৱাতে নিশ্চয় মূল্যও কম হৈছে মূল্যও কম হৈ গৈছে প্ৰতিমা সাইজ ছোট হওয়াতে আমালোকৰ মূল্য যেটো পাও একটু কম হয়ে গেছে তারপরে ধরক আমার যে কারিগর বিলাক তাক তো পয়সা ঠিকই দেব দিব লাগবে হ্যাঁ এতিয়া আমার মানে একো করার নাই কি করিম এতিয়া করোনায় আমাক বড় খুব অসুবিধা করেছে দুর্গা পূজার লগে লগে লক্ষ্মী প্রতিমা আপনাদের বানায় হ্যাঁ লক্ষ্মী প্রতিমা লগে লগে আপনাদের লক্ষ্মী প্রতিমা বানাও আগতেই বানাও লক্ষ্মী প্রতিমা কারণ তেতিয়া সময় না থাকে হ্যাঁ দুর্গা পূজার 7 দিন পিছতে লক্ষ্মী পূজা হয় লক্ষ্মীবিলাকেও করবে লাগে লক্ষ্মী তো বানাইছো কিন্তু কেনেকুয়া যাব এটু বিক্রি হব এটু কব নোৱাৰে কাপড় কানি কিনিলে দুর্গা পূজার কারণে কাপড় তো এতিয়া কাপড় কাম লৈ ব্যস্ত আছো নহয় কাপড় কেনেকৈ পূজার দিনা হয়তো ষষ্ঠী পূজার দিনা বজার যাই কিবা অলপ সলপ লিব লাগিব পূজার দিন নতুন কাপড় এখন লাগিব হ্যাঁ পূজার দিন একটু নতুন কাপড় পরি যাব লাগে মন্দিরত এটু তো নিয়মর কথা এটু করবই লাগবো আর কি নিশ্চয়কই কাপড় কানি এটা কিনা হওয়া নাই কারণ এটা প্রতিমা নির্মাণত তেও ব্যস্ত আছে তেওর পরিয়ালত এই শিল্পীজনের পরিয়ালত সজনকে পরিয়ালের সদস্য আছে পূজা বলি কথা সরকারে যে বান্ধি দিছে নিয়ম নীতি সেই বান্ধি দিয়া নিয়ম নীতির মাজেদি পূজার যে কাম কাজ আছে আসলে পূজার যে মূর্তি প্রতিমার যে সাইজ আছে বলে কব পারি এক কথা সেই প্রতিমার সাইজ তৈরি করে আছে আর সরকারে বান্ধি দিয়া নিয়ম অনুসারে প্রতিমার সাইজ সরু হয়ে যাওয়ার লগে টাকা পয়সার ক্ষেত্রতো কিন্তু কম পাই আছে টাকা পয়সার কিন্তু এইবার মূল্যও কিন্তু প্রতিমার যথেষ্ট কম ব্যবসায়িক যথেষ্ট ঘাটি যথেষ্ট লসর সম্মুখীন হয়েছে তথাপি কিন্তু হাহি হাহি একটা কথা কৈছে পূজা আহিবই
পূজা পাতিবই লাগিব আৰু পূজাৰ পূজালৈ বাকী থকা মাত্ৰ এই দুই তিনিদিনৰ মাজত এতিয়ালৈকে তেওঁৰ পৰিয়ালৰ লোকক কাপোৰ দিব পৰা নাই কিন্তু তেওঁৰ মনত সেই ফূৰ্তিটো আছে তেওঁৰ মনত সেই শিল্পী সত্তাটো আছে যি শিল্পী সত্তাৰে তেওঁ কিন্তু প্ৰতিমা নিৰ্মাণ কৰি গৈছে হাঁহি মুখেৰে তেওঁ প্ৰতিমা নিৰ্মাণ কৰি গৈছে তেওঁ আশা কৰিছে পূজাৰ আগদিনাখন প্ৰতিমাবোৰ ইয়াৰ পৰা গুচি যোৱাৰ পিছত পেণ্ডেলে পেণ্ডেলে মণ্ডপে মণ্ডপে প্ৰতিমাবোৰ যোৱাৰ পিছত টকা পইচা আহিলে তেওঁৰ পৰিয়ালৰ সদস্য বা পৰিয়ালৰ লোকলৈ তেওঁ কাপোৰ নতুন কাপোৰ এযোৰ আনিব আৰু পূজালৈ তেওঁলোকেও নতুন কাপোৰযোৰ পিন্ধি পূজালৈ পূজা আত্মনিৰ্ভৰশীল ভাৰতৰ অধীনত কেন্দ্ৰীয় চৰকাৰক খাদ্য সংসাধন উদ্যোগৰ কাৰণে 10,000 কোটি টকা দিয়া হৈছে যাৰ জৰিয়তে সমগ্ৰ ভাৰতবৰ্ষত হ'ব 2,00,000 ক্ষুদ্ৰ উদ্যোগ অসমতো হ'ব প্ৰায় 13,000 উদ্যোগ মঙলদৈত এই মন্তব্য কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলে 2022 চনৰ ভিতৰত কৃষকৰ আয় দুগুণ কৰাৰ উদ্দেশ্যে সমগ্ৰ অসমত কেন্দ্ৰীয় চৰকাৰৰ খাদ্য সংসাধন উদ্যোগৰ জৰিয়তে 13,000 ক্ষুদ্ৰ উদ্যোগ স্থাপন কৰাৰ পৰিকল্পনা কেন্দ্ৰীয় খাদ্য সংসাধন উদ্যোগৰ ৰাজ্যিক মন্ত্ৰী ৰামেশ্বৰ তেলেৰ এছআৰডি গ্ৰুপৰ 3টাকৈ উদ্যোগ দেখি আনন্দিত হৈ উঠে কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলে আমাৰ এজন অসমীয়া মানুহে তেওঁ ইণ্ডাষ্ট্ৰি কৰিছে আৰু ইতিমধ্যে তেওঁ জনাইছে যে মই প্ৰায় 2000 চনত এই ইণ্ডাষ্ট্ৰিটো আৰম্ভ কৰিছিলোঁ যিটো সময়ত মানুহ ইয়াৰ পৰা পলাইছিলে আৰু তেওঁ এজন অসমীয়া হিচাপে এইটো দেখাৰ পিছত মই ভাবোঁ যে নিশ্চয় আমাৰ অসমীয়া মানুহ এইবিলাক চাব লাগে আৰু আগবাঢ়ি আহিব লাগে ইতিমধ্যে এটা পাৰ্ক ফুড পাৰ্ক কৰাৰ কাৰণে মাটি তেওঁ বিচাৰি আছে পাইছেও বুলি গম পালোঁ আমি নিশ্চয় যিখিনি পাৰোঁ আমাৰ মিনিষ্ট্ৰীৰ ফালৰ পৰা সহায় কৰিবৰ কাৰণে চেষ্টা কৰিম আমাৰ 8টা স্কীম চলি আছে সেই স্কীম চলি আছে য'ত আমি 6,000 কোটি টকা ভাৰত চৰকাৰৰ পৰা পাইছিলোঁ 2016 চনত আৰু এই টকাটো খৰচ ইতিমধ্যে কৰি আছোঁ আমি আৰু এতিয়া আমি আত্মনিৰ্ভৰশীল ভাৰতৰ যোগেদি আমি 10,000 কোটি টকা পাইছোঁ য'ত নেকি ভাৰতবৰ্ষত 2,00,000 আমি ইণ্ডাষ্ট্ৰি কৰিম সৰু সৰু ইণ্ডাষ্ট্ৰি 25,00,000-30,00,000 যাত প্ৰধানমন্ত্ৰী ফৰ্মেলাইজেশ্যন মাইক্ৰ' ইউনিট বুলি কোৱা হয় আৰু নৰ্থ ইষ্টত 20,000 হ'ব এতিয়াও আমি গম পাইছোঁ 700 মানুহ ইয়াৰ ইণ্ডাষ্ট্ৰিত ইতিমধ্যে কাম কৰিছে বুলি আমি গম পাইছোঁ আৰু এইবিলাক আনএমপ্লয়ীত হয় ইয়াৰ আশে পাশে থকা মানুহবিলাক কাম পাইছে তো তেনেকৈ খেতিয়কসকলৰো আমি কথা কৈ আছোঁ 2022 চনৰ ভিতৰত তেওঁলোকৰ আয় দুগুণ হ'ব লাগিব আৰু আশে পাশে থকা নিবনুৱাসকলে সংস্থাপিত হ'ব লাগিব দুৰ্গতি নাশিনী দেৱী দুৰ্গাক প্ৰসন্ন কৰাৰ আয়োজন উত্তৰ গুৱাহাটীত কৰোণাক ৰুধিবলৈ উত্তৰ গুৱাহাটীত আয়োজন কৰা হৈছে যজ্ঞৰ 108গৰাকী কুমাৰীৰ দ্বাৰা বৰলিতৰ পানী তুলি ঘাটত পূজন সন্ত সাধুৰ সমাৱেশে আধ্যাত্মিকতাৰ গদগদ পৰিৱেশে বিৰাজ কৰিব পুণ্যভূমি উত্তৰ গুৱাহাটীত এই সন্দৰ্ভত আমাৰ সাংবাদিক ৰন্তু বৈশ্যৰ এক ৰিপৰ্ট আগবঢ়াই বিদায় লৈছো বাতৰিৰ পৰা মই বৰ্তমান উপস্থিত আছোঁ অসমৰ এখন অনন্য দুৰ্গা পূজা আৰু এই যি উত্তৰ গুৱাহাটীৰ ৰুদ্ৰেশ্বৰৰ পৰম শিৱম মন্দিৰত সম্পূৰ্ণ বৈদিক প্ৰথাৰে নৱৰাত্ৰিৰ সম্পূৰ্ণ প্ৰক্ৰিয়াৰে ইয়াত দুৰ্গা পূজা অনুষ্ঠিত হ'ব আৰু ইয়াত ইতিমধ্যেই যি শনিবাৰৰ পৰা ইয়াতে আৰম্ভ হৈছে নৱৰাত্ৰি আৰু ইয়াত সম্পূৰ্ণ আনুষ্ঠানিকতা ইয়াতে আয়োজন কৰিছে আৰু ইয়াতে কপিল মহাৰাজজীৰ এই যি আশ্ৰম ইয়াতে লগতে আছে পৰম শিৱ মন্দিৰ আৰু এই মন্দিৰত প্ৰত্যেক বছৰেই যি 9দিনীয়াকৈ এই দুৰ্গা উৎসৱ উদযাপিত হয় আৰু আজি পুৱাৰে পৰা যি বৈদিক প্ৰক্ৰিয়া আৰম্ভ হৈছে আৰু মোৰ সতীৰ্থ সাংবাদিকে দেখাইছে এই যি পৰম শিৱ মন্দিৰত এনেদৰে সম্পূৰ্ণ বৈদিক প্ৰথা ইয়াত যাগ যজ্ঞৰ পৰা সকলোখিনিয়ে চলিব আৰু আজি দুদিন হ'ল নৱৰাত্ৰিৰ আজি দ্বিতীয়টো দিন আৰু আজি এনেদৰে পুৱাৰ ভাগত বৈদিক প্ৰক্ৰিয়া আৰম্ভ হৈছিল আৰু ইয়াতে এজন আছে এজন ভক্ত আছে তেওঁৰ পৰা জানিব বিচাৰিম দাদা অকণমান আগলৈ আহিব হয় কি ক'ব পৰম শিৱম যিটো মন্দিৰ ইয়াত যি দুৰ্গোৎসৱ হয় এয়া অসমৰ বাবে এক অনন্য এই অনুষ্ঠান আৰু ইয়াত আমাৰ ইয়াত তৃতীয়বাৰৰ বাবে চণ্ডীভাট আৰম্ভ হৈছে নৱৰাত্ৰি পালন হয় ইয়াত একেধাৰে প্ৰতিবদৰ পৰা নৱমী তিথিলৈকে ইয়াত আমাৰ চণ্ডীপাঠ ৰাতিপুৱাৰ ভাগত আৰম্ভ হয় আৰু সমান্তৰালভাৱে ইয়াত প্ৰতিবদৰ পৰা নৱমী তিথিৰ দিনালৈকে অখণ্ড হনুমান চালিচা পাঠ হয় আৰু এইধৰণে আমাৰ ইয়াত তৃতীয় বৰ্ষ পালন কৰা হৈছে নৱৰাত্ৰি চণ্ডীপাঠ নৱৰাত্ৰি পালন কৰা হৈছে চণ্ডীপাঠ পাঠেৰে আৰু আমাৰ এয়া 24 তাৰিখৰ দিনা সন্ধিয়া সময়ত অষ্টমী আৰু নৱমীৰ সন্ধি পূজাৰ লগে